ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি শলাগ লৈছোঁ। দ্বিতীয়তে শলাগ ল'ব লগা হ'ল এই আমাৰ জ্যেষ্ঠ নাগৰিক কল্যাণ পৰিষদ অসমৰ মাননীয় অধ্যক্ষ ডক্টৰ প্ৰদীপ ঠাকুৰীয়া ডাঙৰীয়াক। তেখেতে আমাক এই ক্ষেত্ৰত যথেষ্ট সহায় কৰিছিলে, আগতেও এপ্লিকেশ্যনৰ কালেকশ্যনৰ ব্যৱস্থাটো তেখেতে কৰি দিছিলে। এই যেতিয়া সুবিধাটো ডিক্লেয়াৰ কৰিছিলে যোৱা লোকসভাৰ ইলেকশ্যনত, সেই ইলেকশ্যনৰ পিছতে হ'ল কিটো আমাৰ ইলেকশ্যন কমিশ্যনাৰে সেইটো ক'ড অফ কণ্ডাক্টত পেলাই আমাক সেইটো বেন কৰি ৰাখিছিলে, এই সুবিধাটো দিয়া নাছিল। নহ'লে যে আজি আমি কেতিয়াবাই এই সুবিধাটো আমি উপভোগ কৰিব পাৰিলোহেঁতেন। কিন্তু যোৱা আজি এসপ্তাহমানৰ আগৰ পৰা এইটো পৰ্টেলটো খুলিছে, আৰু খোলাৰ কাৰণে আমাৰ যথেষ্ট মানুহখিনি উপকৃত হৈছে। বিশেষকৈ 70 বছৰ ওপৰত এইখিনি কাৰণেই হৈছে যে আমাৰ 70 বছৰ বৃদ্ধ মানুহখিনিক যথেষ্টখিনি বেমাৰে আজৰি ধৰে। গতিকে তেখেতসকলক আৰু 5 লাখ টকাকৈ এনেকুৱা কোনো এটা ক'তো আমি জ্যেষ্ঠ নাগৰিকে এইটো সুবিধা পোৱা নাছিলোঁ, যিটো 5 লাখ টকাকৈ আমাক বিনামূলীয়া চিকিৎসা প্ৰদান। কিন্তু তাতে কিছুমান আছে ক্ৰাইটেৰিয়া যে তাত মানে কিছুমান ছিলেক্টেড হস্পিটেল দিছে, সেই ছিলেক্টেড হস্পিটেলৰ পৰা আমি সেইখিনি উপভোগ কৰিব পাৰিম। আৰু বেমাৰো কিছু প্ৰত্যেকটো বেমাৰ যে পাব সেইটো কথা নহয়, কিন্তু আমি যেতিয়া ইনডোৰ পেচেণ্ট হ'ম তেতিয়া সকলো আমি সুবিধাখিনি আদায় কৰিব পাৰিম বুলি ভাবিছোঁ। আমাৰ ইতিমধ্যে চাওক, ময়ে আৰম্ভ কৰিছোঁ এই ইয়াত, আৰু আজি আমি গৌৰৱ অনুভৱ কৰিছোঁ এইটো কাৰণে যে অসমৰ ক'তো আমাৰ যিটো জ্যেষ্ঠ নাগৰিকৰ চৰাৰ বা সন্মিলনৰ শাখা বা জিলাৰ অফিচ আছে, 380টা শাখা আছে আৰু 29খন জিলাক লৈ আমি সামৰি আছোঁ। কিন্তু আজি পোন প্ৰথমবাৰৰ কাৰণে বেলতলা জ্যেষ্ঠ নাগৰিক চৰাই এই পদক্ষেপটো লৈছে আমাৰ ডক্টৰ প্ৰদীপ ঠাকুৰীয়াৰ আহ্বানক্ৰমে। গতিকে এইটো এটা সুন্দৰ পদক্ষেপ, আৰু মই যিহেতু সভা সমিতিবিলাকত গৈ থাকোঁ, সেই সভা সমিতিবিলাক মই ক'ম যে এনেকুৱা এনেকুৱা সুবিধাবিলাক আমাৰ ওচৰ চুবুৰীয়া মানুহখিনিক দিবৰ কাৰণে, যাতে আমাৰ কেন্দ্ৰই আমাৰ সন্মিলনৰ শাখাবিলাকে এইটো যত্ন ল'ব বুলি মই ক'ম। আৰু দ্বিতীয় কথাটো কৈ, আজি ইয়াত আমাৰ প্ৰায় 40জন মানুহে ইতিমধ্যে আমাৰ আজি সুবিধাটো ল'ব বুলি আমাক প্ৰতিশ্ৰুতি দিছে, ইতিমধ্যে গোট খাইছে। আমাৰ এতিয়া আমি যিটো চেণ্টাৰ হৈছে তাতে আমি কাৰ্ড দিয়াৰ ব্যৱস্থা কৰি আছোঁ। যিটো চেণ্টাৰ আমাৰ আছে তাত অলৰেডি কাম কৰি আছে, এতিয়া আপোনালোকক তাতে দেখাবগৈ লাগিব। এতিয়ালৈকে প্ৰায় 15জন মানুহে ল'লেই, এতিয়ালৈকে আজি দিনটোত 54জন এতিয়ালৈকে হেৰি কৰিছে, তেওঁলোকে আজি দিনটোত কাৰ্ড ল'ব আৰু কণ্টিনিউ প্ৰচেছ চলি থাকিব। এইটো কণ্টিনিউ প্ৰচেছ, তাৰমানে আজি ধৰক ৰবিবাৰে 8টা বজাৰ পৰা ৰাতি 10টালৈকে, কাইলৈ মনডে' পৰা ফ্ৰম 8 AM to 12 noon, এইটো কণ্টিনিউ প্ৰচেছ চলি থাকিব। যিমানে আৰু অকল জ্যেষ্ঠ নাগৰিক আমাৰ বেলতলা নহয়, প্ৰত্যেকজনে 70 বছৰ ঊৰ্ধ প্ৰত্যেকেই উপভোগ কৰিব পাৰিব এইটো আমাৰ এইটো। গতিকে এইটো এটা সুন্দৰ পদক্ষেপ, মানে আমাৰ সদস্য নহ'লেও হ'লেও প্ৰত্যেক 70 বছৰৰ পৰা যিখিনি মানুহ আমাৰ এইটোত ইয়াত হেৰি কৰিব পাৰিব, খালি নামটো ৰেজিষ্ট্ৰেশ্যন আমাৰ ইয়াত কৰিব লাগিব, থ্ৰু বেলতলা জ্যেষ্ঠ নাগৰিক যোৱাৰ যোগেদি যাব লাগিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।